ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা গড় দৰঙৰ শ্যামপুৰ থানাৰ অন্তৰ্গত 2 নং শ্যামপুৰ চৰৰ মাকৈ খেতিত শনিবাৰে পুৱা মুক্তভাৱে বিচৰণ কৰা প্ৰত্যক্ষ কৰি স্থানীয় ৰাইজে খবৰ দিয়ে শ্যামপুৰ আৰক্ষীক। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে ওৰাং ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষক খবৰ দিয়াত উদ্যানখনৰ বন সুৰক্ষা কৰ্মীয়ে মংগলদৈ বন সংমণ্ডলৰ দলসহ 2টাকে হাতীলৈ উপস্থিত হৈ যৌথভাৱে গড়টো ওৰাং ৰাষ্ট্ৰীয় উদ্যানত উভতাই নিয়াৰ বাবে চেষ্টা অব্যাহত ৰাখে, যদিও গড়টো ঘন মাকৈ খেতিত সোমাই পৰে। ফলত সন্ধিয়ালৈ গড়টো ওৰাং ৰাষ্ট্ৰীয় উদ্যানত নিবলৈ সক্ষম হোৱা নাছিল বন সুৰক্ষা কৰ্মীৰ দলটোৱে। ইফালে বন সুৰক্ষা কৰ্মী ঘটনাস্থলীত উপস্থিত হোৱাৰ পূৰ্বেই গড়ৰ আক্ৰমণত বাৰেকালী নামৰ এজন লোক আহত হয়। পৰহি ৰাতিপুৱাই আতংক সৃষ্টিকাৰী গড়টো বনকৰ্মী আৰু স্থানীয় ৰাইজে আৰক্ষীৰ সহযোগত ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ উভতাই নিবলৈ সক্ষম হয়।